পৰিস্মিতা টিউটৰিয়েললৈ সকলোকে স্বাগতম জনাই আজিৰ ভিডিঅ'টো আৰম্ভ কৰিবলৈ লৈছোঁ। আজি আমি ষষ্ঠ শ্ৰেণীৰ অখণ্ড সংখ্যা এই পাঠটো আলোচনা কৰিম। আৰু মোৰ চেনেলত যদি কোনোবা নতুনকৈ আছা তেতিয়াহ'লে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবা, লাইক কৰিবা, শ্বেয়াৰ কৰিবা। আৰু মোৰ যদি ভিডিঅ'টো চাই ভাল পোৱা তেতিয়াহ'লে কমেণ্ট কৰিবা বুলি আশা ৰাখিলোঁ। আৰু ভিডিঅ'টো প্ৰথম পৰা শেষলৈকে চাবা, তেতিয়াহে সকলোখিনি বুজিব পাৰিবা। এতিয়া অখণ্ড সংখ্যানো কি চাওঁ হা। এতিয়া চোৱা, এডাল মই সংখ্যা ৰেখা অংকন কৰিছোঁ। তোমালোকে সংখ্যা ৰেখা অংকন কৰিবলৈ পূৰ্ণ সংখ্যা পাঠটো আলোচনা কৰোঁতেই শিকিছিলা। এতিয়া পূৰ্ণ সংখ্যানো কি আৰু স্বাভাৱিক সংখ্যানো কি সেইখিনি আমি পূৰ্ণ সংখ্যাতে আলোচনা কৰিছিলোঁ। কি পাইছিলোঁ, ইয়াত শূন্য আছে দেখিছানে, আৰু এইফালে ইয়াত 1 2 3 4 এনেকৈ বাঢ়ি গৈছে, আৰু এইফালে শূন্যতকৈ সৰু কিছুমান সংখ্যা আছে যিবোৰক ঋণাত্মক সংখ্যা বুলি কয়। এইফালে -1 -2 -3 এনেকৈ গৈছে। এতিয়া 1 2 3 4 5 6 এইবিলাক কি বাৰু? এইবিলাক হৈছে স্বাভাৱিক সংখ্যা বোলে। যে গণনা কৰিবলৈ যিবোৰ সংখ্যা ব্যৱহাৰ কৰা হয় সেইবিলাকক স্বাভাৱিক সংখ্যা বোলে। স্বাভাৱিক সংখ্যা উদাহৰণ কি আছিলে, 1 2 3 4 এনেকৈ গৈ থাকিব। এইফালে কাৰ চিন দিছোঁ মানে এইফালে অসীমলৈ গৈ আছে, ইয়াৰ কোনো সীমা সংখ্যা নাই। তোমালোকে যিমানলৈকে ইচ্ছা সিমানলৈকে লিখিব পাৰিবা। এতিয়া চোৱা, এইকণ হৈছে স্বাভাৱিক। এতিয়া চোৱা, 1ৰ পৰা এইফালে এইখিনি কি স্বাভাৱিক সংখ্যা, আৰু স্বাভাৱিক সংখ্যাৰ লগত যদি শূন্যটো লগ লাগি যায় তেতিয়া কি হয়, পূৰ্ণ সংখ্যা হয়। এইখিনি পূৰ্ণ সংখ্যা কাক বোলে তোমালোকে যিহেতু পাইছা। এতিয়া চোৱা, শূন্যৰ বাওঁফালে কিছুমান সংখ্যা আছে দেখিছানে, যিবোৰ মাইনাছ চিন দিছোঁ, আৰু এইবিলাক শূন্যতকৈ সৰু হয়। আৰু কি হৈছে বাওঁফালে এতিয়া শূন্যতকৈ সৰু সংখ্যা আমি আগতে নাই বুলি ভাবিছিলোঁ, কিন্তু অখণ্ড সংখ্যা যেতিয়া পঢ়িম তেতিয়া কি হ'ব, আমি শূন্যতকৈও যে সৰু সংখ্যা আছে সেইখিনি আমি জানিম। এতিয়া কি হৈছে, এইখিনি সংখ্যাক ঋণাত্মক সংখ্যা বুলি কয়। এতিয়া চোৱা, এইখিনি হৈছে ঋণাত্মক সংখ্যা, আৰু এই ঋণাত্মক সংখ্যা আৰু পূৰ্ণ সংখ্যা যেতিয়া লগ লাগিব, এই গোটেইখিনি সংখ্যাৰ লগ লাগিব। শূন্যটো থাকিব পূৰ্ণ সংখ্যাত, আৰু স্বাভাৱিক সংখ্যাটো পূৰ্ণ সংখ্যাত সোমাই থাকিব, আৰু পূৰ্ণ সংখ্যাৰ ঋণাত্মক সংখ্যাক একেলগে কি বোলে, দুই ভাগ লগ লাগিলে কি হ'ব, অখণ্ড সংখ্যা হ'ব। অখণ্ড মানে শব্দটোৱে কি বুজাইছে, ইয়াৰ কোনো শেষ নাই। তাৰমানে ইয়াত সেইকাৰণে দুইফালে দেখিছেনে কাৰ চিন দিছোঁ, বাঢ়ি গৈছে। এইফালে ঋণাত্মক সংখ্যা বাঢ়ি গৈছে, এইফালে ধনাত্মক সংখ্যা বাঢ়ি গৈছে। কিন্তু ইয়াত এটা কথা আছে, ইয়াত সংখ্যাবিলাক কি হৈছে, যিমানে সোঁফালে যাবা তুমি, এইফালে যদি এইটো পক্ষ এইফালে যোৱা তেতিয়া সংখ্যাবিলাক ক্ৰমান্বয়ে ডাঙৰ হৈ যাব, আৰু এইফালে যদি আহা ক্ৰমান্বয়ে সৰু হৈ আহিব। এতিয়া 7তকৈ 8টো ডাঙৰ, কিন্তু 8তকৈ 7টো সৰু বাওঁফালে আছে। এতিয়া বাওঁফালে থকা সংখ্যাবিলাক তাৰমানে কি হৈছে, বাওঁফালে যি গৈ থাকিলে কি হ'ব, সৰু সংখ্যা পাম, আৰু ডাঙৰ সংখ্যা পাবলৈ হ'লে আমি যাব লাগিব, সোঁফালে গৈ থাকিব লাগিব। এতিয়া অখণ্ড সংখ্যা কি তোমালোকে ইয়াৰ পৰা বুজিব পাৰিলানে? যদি পাৰিছা মোৰ ভিডিঅ'টোত কি হয় তলত কমেণ্ট কৰিবা বুলি আশা ৰাখিলোঁ। এতিয়া চোৱা, এই স্বাভাৱিক সংখ্যাবিলাকক ধনাত্মক সংখ্যা বুলিও কোৱা হয়। আৰু এইদৰে তোমালোকে পূৰ্ণ সংখ্যাৰ ডেফিনেশ্যনটো এইদৰে দিব পাৰা যে পূৰ্ণ সংখ্যাৰ ঋণাত্মক সংখ্যাৰ সংহতিটোক একেলগে অখণ্ড সংখ্যা বোলে। সংহতি মানে থোপটোক গোটেইখিনি লগ লগাৰ কথা কৈছে, সংহতিটোক। আৰু বা এনেকৈও লিখিব পাৰা যে ধনাত্মক সংখ্যা, ঋণাত্মক সংখ্যা আৰু শূন্যক একেলগে অখণ্ড সংখ্যা বোলে বুলিও তোমালোকে লিখিব পাৰা। ইয়াত কি হৈছে, সংখ্যা ৰেখাডাল চোৱাচোন, ইয়াত এইখিনি ধনাত্মক সংখ্যা শূন্য লগ লাগিছে, আৰু ঋণাত্মক সংখ্যা লগ লাগিলে কি হয়, অখণ্ড সংখ্যা হ'ব। বা আমি কি লিখিব পাৰোঁ যে পূৰ্ণ সংখ্যাত শূন্যটো সোমাই থাকে, আৰু ধনাত্মক সংখ্যা বা স্বাভাৱিক সংখ্যাও সোমাই থাকিব পূৰ্ণ সংখ্যাত। তেতিয়া পূৰ্ণ সংখ্যা বা ঋণাত্মক সংখ্যা সংহতিটোক বা একেলগে অখণ্ড সংখ্যা বোলে। ছাত্ৰীসকল, এই মনত ৰাখিবা, এই পইণ্টকেইটা তোমালোকে নোট কৰি ল'বা যে আটাইবোৰ স্বাভাৱিক সংখ্যাই পূৰ্ণ সংখ্যা। মই এতিয়া দেখুৱাই গৈছিলোঁ যে পূৰ্ণ সংখ্যাবিলাক প্ৰতিটো স্বাভাৱিক সংখ্যাই পূৰ্ণ সংখ্যা, কিন্তু প্ৰতিটো পূৰ্ণ সংখ্যাই স্বাভাৱিক সংখ্যা নহয়, কাৰণ শূন্যটো স্বাভাৱিক সংখ্যা নহয়। আটাইবোৰ স্বাভাৱিক সংখ্যাই অখণ্ড সংখ্যা, আৰু আটাইবোৰ তোমালোকৰ শ্বৰ্ট কুৱেশ্যন দি শুদ্ধ বাচিবলৈ আহিব পাৰে। আটাইবোৰ পূৰ্ণ সংখ্যাই অখণ্ড সংখ্যা, সেইটো হয়। এতিয়া শূন্য ধনাত্মকো নহয়, ঋণাত্মকো নহয়। শূন্য তুমি ধনাত্মক বা ঋণাত্মক একোৱেই নহয়। আৰু চোৱা, সংখ্যা ৰেখাৰ সোঁফালে যিমানে আগুৱাই যাবা কি হয়, সিমানে ডাঙৰ পাবা, সংখ্যাবিলাক ডাঙৰ হৈ যাব। মই এতিয়া দেখুৱাইছিলোঁ, সংখ্যা ৰেখাত সংখ্যাবোৰ বাওঁফালে যিমানে যাবা সৰু হৈ যাব। এইবিলাক তোমালোকৰ ডাঙৰ সৰু বাচিবলৈ দিলেও তেনেকৈ কৰিব পাৰিবা, আৰু এইকেইটা নোট কৰি ৰাখিবা। আৰু চোৱা, অখণ্ড সংখ্যাডাল দুই পিনে অসীম। মই কাৰ চিন দি দেখুৱাই দিছিলোঁ যে দুই পিনে বাঢ়ি গৈ থাকে, ইয়াৰ কোনো সীমা সংখ্যা নাই। অখণ্ড সংখ্যাবোৰ অসীম, অখণ্ড সংখ্যাৰ কোনো সীমা নাই, যিমান ইচ্ছা সিমান তোমালোকে লিখিব পাৰা।
তাৰপিছত সংখ্যাৰ মাজৰ অংশতহে অখণ্ড সংখ্যাবোৰ চিহ্নিত কৰা হয় সংখ্যা ৰেখাডালৰ মাজতহে সংখ্যাবিলাক আমি চিহ্নিত কৰোঁ ইয়াত এনেকৈ চিহ্নিত কৰোঁ হয়নে আটাইতকৈ সৰু অখণ্ড সংখ্যা আটাইতকৈ ডাঙৰ অখণ্ড সংখ্যা গম পোৱা নাযায় যিহেতু দুইফালে বাঢ়ি গৈয়ে থাকে তুমি যিমান ইচ্ছা সিমান লিখিব পাৰা তেতিয়াহ'লে ইয়াত কোনো শেষ বা আদি বা অন্ত নাই এইকেইটা তোমালোকে নোট কৰি লোৱা এতিয়া চোৱা যদি আমি লাভ লোকচান এইবিলাকক কি কৈছে প্লাছ আৰু মাইনাছ চিনেৰে যদি বুজাওঁ প্লাছ বা মাইনাছ চিন ব্যৱহাৰ কৰি লাভ জমা জয় সোঁহাত সাগৰ পৃষ্ঠৰ ওপৰত 0 ডিগ্ৰীৰ ওপৰত আদিৰ ক্ষেত্ৰত প্লাছ চিন ব্যৱহাৰ কৰি আৰু লোকচান খৰচ পৰাজয় বাওঁহাত সাগৰ পৃষ্ঠৰ তল এইবিলাকক কি কৈছে মাইনাছ চিন যদি ব্যৱহাৰ কৰোঁ কেইটামান প্ৰশ্ন দিছে এটা কি হ'ব কি বুলি লিখিম আমি চাওঁ আহা এটা 50 টকা লাভ হোৱাৰ কাৰণে আমি কি লিখিছোঁ এইটো প্লাছ দিছোঁ আৰু 0 ডিগ্ৰীৰ তলত এতিয়া তলত হোৱাৰ কাৰণে মাইনাছ দিছোঁ এনেকৈ তোমালোকে কৰিবলৈ চেষ্টা কৰা 50 চেণ্টিমিটাৰ সোঁহাতে কাৰণে তাৰমানে কি হৈছে সোঁহাতে প্লাছৰ সংখ্যা ধনাত্মক সংখ্যাবিলাক থাকে নাই সেইকাৰণে ধনাত্মকেৰে বুজাইছোঁ আৰু লোকচানটো সদায় মাইনাছ চিনেৰে বুজা হয় আৰু এইদৰে তোমালোকে নিজে কৰিবলৈ এইখিনি চেষ্টা কৰিবা আৰু কেইটামান চোৱাচোন যে গোল চিনটো দিছে সংখ্যা ৰেখা কি সংখ্যা হ'ব নিৰ্দেশ কৰিব লাগে ইয়াত কি কৈছে আমি ইয়াত দিছে এইবিলাক সংখ্যা বহাই দিছে আৰু গোল চিনটোৱে কি সংখ্যা বুজাইছে এতিয়া এই গোল চিনটো যে দিছে এইটোৱে কি বুজাইছে এইটো -3 আৰু ইয়াত 0 আৰু এইফালে +4 এতিয়া 0ৰ পৰা সোঁহাতৰবিলাক ধনাত্মক আৰু 0ৰ পৰা বাওঁহাতৰবিলাক সদায় ঋণাত্মক হয় গোল চিনটোৱে কি বুজাইছে তোমালোকে নিজে এইদৰে কৰিবলৈ চেষ্টা কৰিবা এতিয়া চোৱা সংখ্যা ৰেখাত প্ৰদৰ্শন যদি কৰিবলৈ দিয়ে তোমালোকক যে এইকেইটা সংখ্যা দিছোঁ সংখ্যা ৰেখাত বহুৱাব লাগে এতিয়া ইয়াত সংখ্যা ৰেখাত যদি আমি বহাবলৈ হয় 0টো ক'ত হ'ব 0টো ইয়াতে আছে সেইকাৰণে ইয়াত আমি গোল চিনটা দি দিলোঁ তাৰপিছত কি হ'ব প্লাছটো কোনফালে আহিব 0ৰ পৰা সোঁফালে -3 হোৱাৰ লগে লগে 0ৰ পৰা বাওঁফালে +4টো 0ৰ পৰা সোঁফালে এইদৰে তোমালোকে বহাই দিলে হৈ যাব এতিয়া যদি তোমালোকক বিপৰীত সংখ্যা লিখিবলৈ দিয়ে তেতিয়া কি লিখিবা কিদৰে লিখিবা যেনিবা দিলে -80ৰ বিপৰীত +80 মাইনাছ থাকিলে প্লাছ থাকিলে মাইনাছ +5ৰ বিপৰীত যেনিবা লিখিবলৈ দিয়ে তেতিয়া কি হ'ব -5 এইদৰে লিখি দিবা এতিয়া চোৱা ডাঙৰ সৰু চিন দিবলৈ যদি দিয়ে এইটো ডাঙৰ সৰু চিন এতিয়া ইয়াত কোনটো ডাঙৰ ইয়াত 0টো ডাঙৰ নে -3টো ডাঙৰ যিহেতু 0তকৈ -3টো সদায় সৰু হ'ব বাওঁফালে আছে 0ৰ তেতিয়া কি হ'ব 0টো ফালে ডাঙৰ চিনটো হ'ব আৰু এইটো কি হ'ব এইটো -5 আৰু এইফালে 1 আছে কোনটো ডাঙৰ হ'ব 1টো যিহেতু ডাঙৰ 1টো -5ৰ সোঁহাতে আছে যিহেতু সোঁহাতে থকা সংখ্যাবিলাক সদায় অখণ্ড সংখ্যা ডাঙৰ হ'ব এতিয়া ঊৰ্ধ্বক্ৰমত সজাবলৈ দিছে ঊৰ্ধ্বক্ৰম মানে কি যে সৰুৰ পৰা ডাঙৰলৈ যাব আৰু অধক্ৰম মানে ডাঙৰৰ পৰা সৰুলৈ ইয়াত আমাৰ এইকেইটা সংখ্যা দিছে ইয়াত ঊৰ্ধ্বক্ৰমত সজাব লাগে ঊৰ্ধ্বক্ৰমত সজালে কি হ'ব ইয়াত ঊৰ্ধ্বক্ৰমত যদি সজাওঁ কি হ'ব আটাইতকৈ সৰু ইয়াত -7টো আটাইতকৈ সৰু আৰু তাৰপিছত -3টো তাৰপিছত -2টো তাৰপিছত কি হ'ব 0টো তাৰপৰা 2টো এইটো এনেকৈ চিন দি দিবও পাৰা তোমালোকে ডাঙৰ সৰু চিনো দি দিব পাৰা এইটোতকৈ এইটো ডাঙৰ এইটোতকৈ এইটো ডাঙৰ এইটোতকৈ এইটো ডাঙৰ এইটোতকৈ এইটো ডাঙৰ এইটো ডাঙৰ এইটো ডাঙৰ এইদৰেও দি দিব পাৰা আৰু আজিৰ ভিডিঅ'টোত ইমানলৈকে কৰালোঁ তোমালোকৰ যদি মোৰ ভিডিঅ'টো চাই ভাল লাগিলে তেতিয়াহ'লে কমেণ্ট কৰিবা লাইক কৰিবা শ্বেয়াৰ কৰিবা ধন্যবাদ ইয়াৰ পাছত আমি পৰম মান কি সেইখিনি জানিবলৈ চেষ্টা কৰিম আৰু সংখ্যা ৰেখাত যোগ কৰা বিয়োগ কৰা এইখিনি শিকিম